মানে গুৱাহাটীৰ কৃত্ৰিমপানত আৱদ্ধ লোকক সহায়ৰ হাত হাতীগাঁৱৰ হিজুবাৰীৰ 200ৰ অধিক পৰিয়ালক চাউল ডাইল মিঠাতেল আলুকে ধৰি প্ৰয়োজনীয় সামগ্ৰী প্ৰদান জে এফ ফাউণ্ডেশ্যন আৰু এম ডি এছ ডাব্লিউ এছৰ সংগঠন দুটাৰ সভাপতি হাবিব মহম্মদ চৌধুৰীৰ উদ্যোগত বিতৰণ কৰা হয় খাদ্য সামগ্ৰীসমূহ শীঘ্ৰে মহানগৰীৰ 1000 লোকৰ মাজত বিতৰণ কৰা হ'ব খাদ্য সামগ্ৰীসমূহ এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ কৃত্ৰিম বানত আৱদ্ধ লোকসকলক সাহায্য প্ৰদান কৰা হৈছে গুৱাহাটীত কৃত্ৰিম বানত আৱদ্ধ হৈ থকা লোকসকলক সহায়ৰ হাত আগবঢ়োৱা হৈছে হাতীগাঁৱৰ সিজুবাৰীৰ 200ৰো অধিক পৰিয়ালক চাউল ডাইল মিঠাতেল আলুকে ধৰি প্ৰয়োজনীয় সামগ্ৰী প্ৰদান জে ফাউণ্ডেশ্যন আৰু এম ডি এছ ডাব্লিউ এছৰ সংগঠন দুটাৰ সভাপতি হাবিব মহম্মদ চৌধুৰীৰ উদ্যোগত বিতৰণ কৰা হৈছে এই খাদ্য সামগ্ৰীসমূহ আৰু শীঘ্ৰেই মহানগৰীৰ 1000 লোকৰ মাজত বিতৰণ কৰা হ'ব খাদ্য সামগ্ৰীসমূহ মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়ের নেতৃত্বত আর মাইনরিটি ডেভেলপমেন্ট বোর্ডের পর আহি উপস্থিত হয়েছো। আমার সরকারে যথেষ্ট মানুষ দিয়েছে, মানুষ সেয়া করার কারণে আমি চাউল ডালি তেল আলু এইবিল মানুষ নিমখ এইবিল বিলাই আছো, মানুষ পানি দিয়েছো আর বিপদের সময় থিয়ব লাগে। আর আমি সদায় মূর জে ফাউন্ডেশনের পর আমি সদায় এইবিল কাম করে আছো। এটা আজি কালি আমি আকো যাম হোজাই, ইয়ার পাছত আমি যাম আপনার এই রঙিয়াত যাম, বিভিন্ন ঠাইত আমি এই সেবা মানুষ করিম।